এতিয়া আমাৰ ট্ৰেভেল ষ্টাৰ্ট হৈ গ'ল। ফাৰ্ষ্ট আমি এতিয়া যাব লাগিব শিমলুগুৰিটো মৰিয়নি। তো আমি এখন গাড়ী এদি গৈ আছোঁ, মোৰ দেউতা গৈ আছে আৰু এজন ড্ৰাইভাৰ আৰু মই গৈ আছোঁ। এতিয়া আমি মৰিয়নিৰ পৰা এখন চুমুত গৈ আছোঁ নাগালেণ্ড মুকুকচুম। তাৰপৰা আমি যাম লুমামি, আমাৰ মেইন ডেষ্টিনেশ্যন আছে লুমামি যাম। ফ্ৰেণ্ডছৰ লগত আমি এতিয়া মুকুকচুমলৈকে গৈ আছোঁ। ৰাস্তা বহুত বেয়া হয়, তো আমি সেইভাগে গৈ আছোঁ আৰু। তো এইটো এটা বাম্পি ৰাইডছ বুলি ক'ব লাগিব। আৰু যেতিয়া যোৱা হয় ইয়াত বহুত ধুনীয়া ধুনীয়া ৱাটাৰফল দেখা পোৱা যায়, কিন্তু সেইবোৰত আমি ৰোৱা নাই যিহেতু ৰাস্তা বেয়া আৰু চিটুৱেশ্যন এনেকুৱা। তো আমি এনেকুৱা গৈ আছোঁ। এতিয়া আমি চাংকি পালোঁ, এইটো হৈছে মিডল পইণ্ট মৰিয়নিৰ পৰা মুকুকচুমৰ। তো ইয়াত অলপ টাইম ৰোৱা হয়। ইয়াৰ ভিতৰৰ ফালে বহুত ধুনীয়া জেগা আছে, কিন্তু আমি এতিয়া চিটুৱেশ্যন বেয়াৰ কাৰণে যোৱা নাই। ফালে ৰাস্তা, এইটো হৈছে মেইন গেট যিটো চাংকি ভিলেজ। আমি এতিয়া তাতে অলপ টাইম ল'ম, তাৰপৰা নেক্সট আকৌ যাম। এতিয়া আমি মুকুকচুম পালোহি। এইটো পেচন ফ্ৰুট বোলে। এতিয়া আমি ৰাতিটো মোৰ হোষ্টেল ৰুমত থাকিম, নাগালেণ্ড ইউনিভাৰ্চিটি হোষ্টেল। আমি এতিয়া কেণ্টিন আহিছোঁ ৰাতিৰ ডিনাৰ কৰিবলৈ। মোৰ ফ্ৰেণ্ডছো আছে লগত, চ' অলপ টাইম আমি ইয়াতে এতিয়া ৰওঁ। মোৰ হোষ্টেলৰ মৰ্ণিং ভিউ বহুত ধুনীয়া হয়, কুঁৱলী পৰি থাকে চব টাইমতে। এইটো হৈছে মোৰ ডিপাৰ্টমেণ্ট, ফিজিক্স ডিপাৰ্টমেণ্ট অফ নাগালেণ্ড ইউনিভাৰ্চিটি। ভিডিওটো